ঘৰলৈ সোমাবলৈ লওঁতে দেখো যে গেটৰ ওচৰতে প্ৰায় সমীপতে এজন এজন ছোৱালী আৰু পাঁচ চাৰি পাঁচটামান ল'ৰাই একেলগে তাতে মদ্যপান কৰি আছিলে। মদ্যপান কৰি তেওঁলোকে ৰাস্তাৰ মাজত দুজনমান ল'ৰা যেতিয়া ৰাস্তাৰ মাজত যেতিয়া আছিলে মই সেইকাৰণে হৰ্ণ মাৰিবলৈ বাধ্য হ'লোঁ। গাড়ীখনৰ হৰ্ণটো মাৰোঁতে তেখেতে বহুত অশ্লীল শব্দলৈ গালি গালাজ পাৰে, আমাক কয় যে গাড়ীখন ৰখা বুলি পেলাই খেদা মাৰি আহে। খেদা মাৰি আহোঁতে মিছেছ তেতিয়া নামি যায় গাড়ীখনত আক্ৰমণ কৰিব বুলি পেলাই। মিছেছ নামি যাওঁতে মিছেছক চুলিত ধৰি চুচৰাই লৈ যায়, চুলিত ধৰি চুচৰাই লৈ পেলাই মিছেছৰ লগত মাৰপিট কৰে। আৰু মোৰ মিছেছ প্ৰেগনেণ্ট হয়, চাৰিমাহ তাই চলি আছে। আমি এতিয়ালৈকে ন্যায় পাইছোঁ বুলি ভবা নাই, কাৰণ এতিয়ালৈকে ছোৱালীজনী এতিয়াও ইয়াতে আছে। আমাৰ ছোৱালীজনী ইয়াতে ভাড়াতীয়া হয়, যিজনীয়ে মদ্যপান কৰি আছিলে তেখেত ইয়াতে ভাড়াতীয়া, ইয়াতে থাকে। আৰু ল'ৰাকেইজন বাহিৰৰ পৰা আহিছিলে, পুলিচে কৈছে আমি আইডেণ্টিফাই কৰিলোঁ বোলে, কিন্তু খালি আপোনালোকেও সমানে মাৰপিট কৰিছে। এতিয়া মই সেইটো কথা বুজি পোৱা নাই, আমি ঘৰৰ সন্মুখলৈ যে গমন কৰিছিলোঁ, আমি হৰ্ণটো মৰাটোৱে কি আমাৰ অপৰাধ হ'ল নেকি? বগাই বগাই মাৰে আৰু পেটত গুৰিয়াই, ল'ৰাটোও মোৰ মিছেছৰ গাত আপোনাৰ হাত দি পেলাই সিও পেটত আক্ৰমণ কৰে আৰু মোকতো বহুত বেয়াকৈ মাৰধৰ কৰে। লিচুবাৰী থানাই কেছটো লোৱাৰ পিছতো কিন্তু খালি মোক এনেকৈ বুলিহে ক'লে যে আপোনালোকো সমানে দুটা পাৰ্টিয়ে সমানে কাজিয়া কৰিছে, আপোনালোকে লাঠি লৈ পেলাই মাৰপিট কৰিছে। চ' নিজৰ প্ৰাণ বচোৱাটো, নিজৰ প্ৰাণত যেতিয়া পেটত গুৰটো মাৰিছে, গুৰটো মৰাৰ পিছত নিজৰ আত্মৰক্ষা কৰিবৰ কাৰণে লাঠিডাল দাঙি লোৱাটো অপৰাধ নেকি?